হাই বন্ধুসকল, নিশ্চয় সকলোৰে ভাল। মই আপোনাৰ চৰণ নাইছোঁ মোৰ চেনেল TECHboy আছামলৈ। বন্ধুসকল, যদি আপোনালোকে ইউনিক আইডি বনোৱাৰ সময়ত কিছুমান ভুল কৰিছিল, নিজৰ নামতে হওক, বেংকতে হওক, কোৱালিফিকেশ্যন দিয়াত যদি কিবা ভুল কৰিছিল, তেতিয়াহ'লে আপোনালোকৰ বাবে সুখবৰ। আজিৰ এই ভিডিঅ'টোত আপোনালোকে কাৰেকশ্যন কৰিব পাৰিব সকলো, কাৰণ নতুনকৈ এটা অপশ্যন দিছে, যিটো অপশ্যন আপোনালোকে দেখিবলৈ পাইছে ষ্টুডেণ্ট লগইন বুলি আহিছে। তো প্ৰথমে অনলি গ' ফৰ ৰেজিষ্ট্ৰেশ্যন অপশ্যনটো আছিলে, তাৰপিছত লাহে লাহে ডাউনলোড একনলেজমেণ্ট অপশ্যনটো আহিল, তাৰপিছত ডাউনলোড একনলেজমেণ্ট 2 আহিল। লাহে লাহে পেজটো ইম্প্ৰুভ হ'ব ধৰিছে। চ' আৰু কি আহে ক'ব নোৱাৰোঁ, কিন্তু বৰ্তমান টাইমত আপোনালোকৰ হেল্পফুল হিচাপত এইটোৱে আহিছে যে আপোনালোকে গোটেই ভুল শুধৰাব পাৰিব। কেনেকৈ শুধৰাব লাগে গোটেইখিনি মই আপোনালোকক ক'ম। তো এই পেজটো যদি আহিব লাগে, তেতিয়াহ'লে আপোনাৰ ডেছক্ৰিপশ্যনত যাব, যোৱাৰ পিছত পেজ লিংক বুলি আছে, তাতে ক্লিক কৰি ইয়াতে আহি যাব। তাৰে আগতে কৈ দিওঁ বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টো চাব, এই ভিডিঅ'টোত আপোনালোকে গম পাব কেনেকৈ এপ্লাই কৰিব লাগে, আৰু নেক্সট এইটো ভিডিঅ' চাব, আৰু এই ভিডিঅ'টোত গম পাব এপ্লাই কৰাৰ সময়ত কি সাৱধানতা অৱলম্বন কৰিব লাগে। এই দুটা ভিডিঅ'ৰে মই লিংক ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ, তাৰ পৰা আপোনালোকে চাব পাৰিব। তো বন্ধুসকল, বেছি দেৰি নকৰোঁ, ষ্টুডেণ্ট লগইনত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত বন্ধুসকল দেখিবলৈ পাইছে ইয়াতে ষ্টুডেণ্ট লগইন বুলি নতুন এটা পেজ খোল খাইছে। তো য'ত ইয়াতে এটা প্ৰব্লেম পাব পাৰে, সেইটো হ'ল কেপচাৰ ক্ষেত্ৰত। কেপচা কেতিয়াবা অহাত দেৰি হয়, ইয়াতে ব্লেংক থাকে। তো আপুনি ভাল এটা নেটৱৰ্ক পোৱা জেগাত যাব, য'ত নেটৱৰ্ক কম, তাত এই কেপচাটো অলপ দেৰিকৈ আহে। তো প্ৰথমে আপোনালোকে কি কৰিব, আপোনালোকৰ ইউনিক আইডিটো ইয়াতে দি ল'ব। তো মই ইয়াতে এটা ইউনিক আইডি দি দিছোঁ। দিয়াৰ পিছত আপোনালোকে আপোনাৰ ডেট অফ বাৰ্থটো দি দিব। দিয়াৰ পিছত তলত যিটো কেপচা আছে তাত ফিল আপ কৰিব। কেপচাটো ফিল আপ কৰাৰ পিছত তলত এটা অপশ্যন আহিব চাইন ইন বুলি, তাতে আপোনালোকে ক্লিক কৰিব। চাইন ইনত ক্লিক কৰাৰ পিছত দেখিবলৈ পাইছোঁ ৱেলকাম অভিলাষ ৰয়। অভিলাষ ৰয় মোৰ এজন বন্ধু হয়, তেওঁ মোক নিজৰ ইউনিক আইডিটো দিছে এই ভিডিঅ'টো বনাবৰ কাৰণে। তো তেওঁক মই মোৰ ফালৰ পৰা থেংক ইউ জনাইছোঁ। তো লগতে তলত বহুকেইটা অপশ্যন আহিছে, এটা আছে একনলেজমেণ্ট, ইয়াৰ কাম কি মই লাষ্টত ক'ম। তো তাৰে তলতে আহিছে তিনিটা অপশ্যনৰ প্ৰথমটো হ'ল পাৰ্চনেল ইনফৰমেশ্যন। ইয়াতে লিখা আছে প্লিজ ক্লিক অন দ্য আপডেট লিংক বিল' দ্য আপডেট ইউৰ পাৰ্চনেল ইনফৰমেশ্যন। আপুনি আপোনাৰ পাৰ্চনেল ইনফৰমেশ্যন যেনে মাৰ নাম, আপোনাৰ নাম, মোবাইল নাম্বাৰ, জেণ্ডাৰ বা বহুতো, এইখিনি যদি আপুনি কাৰেক্ট কৰিব লাগে, যদি আপুনি ভুল দিছে, তেতিয়াহ'লে আপডেট অপশ্যনটোত ক্লিক কৰিব তলত। তো দেখিবলৈ গৈছে বন্ধু অভিলাষ ৰয়ৰ গোটেইখিনি ইয়াতে ডিটেইলছ আহি গৈছে। চ' ইয়াতে যদি আপোনাৰ ফাৰ্ষ্ট নেমটো ভুল হৈছে, তেতিয়াহ'লে ইয়াতে যিটো কলম অপশ্যন আছে তাতে ক্লিক কৰিব। তাতে কলম অপশ্যনটোত ক্লিক কৰিলেহে আপুনি নামটো চেঞ্জ কৰিব পাৰিব বা কাৰেক্ট কৰিবৰ কাৰণে আপোনাক অপশ্যন দিব। তো তাৰপিছত আপোনালোকে যদি আপোনাৰ লাষ্ট নেম কাৰেক্ট কৰিব খোজে, ফাদাৰ নেম, মাদাৰ নেম, মোবাইল নাম্বাৰ, এই সকলো আপুনি কাৰেক্ট কৰিব পাৰিব। লগতে ডেট অফ বাৰ্থ কাৰেক্ট কৰিব পাৰিব, জেণ্ডাৰ, ৰিলিজন, কাষ্ট, PW, ষ্টেট ডমিচিয়েল এণ্ড ডিষ্ট্ৰিক্ট। এই পাৰ্চনেল ইনফৰমেশ্যনত আপোনাৰ এইখিনি থাকিব। এইখিনিৰ ভিতৰত যদি কিবা প্ৰব্লেম আছে কাৰেক্ট কৰিব, কাৰেক্ট কৰি ছেভ অপশ্যনটোত ক্লিক কৰি দিব। তাৰপিছত যদি আপোনাৰ কোৱালিফাইং এক্সামিনেশ্যন এণ্ড এডমিশ্যনত যদি কিবা আপোনাৰ প্ৰব্লেম হৈছিল, তেতিয়াহ'লে তলত যিটো আপডেট অপশ্যন আছে তাতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত বন্ধুসকল দেখিবলৈ পাইছে ইয়াতে অভিলাষ ৰয়ৰ চেকিং এডমিশ্যন ফৰ যিটো আছিলে ইয়াতে আছে। তো চেকিং এডমিশ্যন ইয়াৰ ছেমিষ্টাৰো আহিছে, লাষ্ট কোৱালিফিকেশ্যন এক্সামিনেশ্যন আহিছে, আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰো আহিছে। তো এইকেইটাৰ ভিতৰত যদি কিবা ভুল আছে, তেতিয়াহ'লে আপোনালোকে কাৰেক্ট কৰি ল'ব। কাৰেক্ট কৰি আপোনালোকে ছেভ অপশ্যনটোত ক্লিক কৰি দিব। আৰু ইয়াতে কেনেকৈ বঢ়াব লাগে, ফিল আপ কৰিব লাগে, কি প্ৰচেছ হয়, সেইখিনি যদি জানিব খোজে, তেতিয়াহ'লে এই ভিডিঅ'টো নিশ্চয় চাব। তাৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ। তাৰপিছত ছেভ কৰিব। ছেভ কৰাৰ পিছত ইয়াৰ পিছত আহিব বন্ধুসকল বেংক ডিটেইলছ। যদি আপোনালোকে বেংক ডিটেইলছত ভুল কৰিছে, তেতিয়াহ'লে আপোনালোকে তলত যিটো আপডেট অপশ্যন আছে তাতে আপোনালোকে ক্লিক কৰক। দেখিবলৈ পাইছে ইয়াতে ৱেলকাম অভিলাষ ৰয় আহিছে, আৰু তলত বেংক একাউণ্ট ইনফৰমেশ্যন আপডেট বুলি আহিছে। যদি আপুনি বেংক একাউণ্ট হোল্ডাৰ নেম ভুল কৰিছে, তেতিয়াহ'লে এই কলমটোত আপোনালোকে ক্লিক কৰি নামটো কাৰেক্ট কৰিব পাৰিব। লগতে বেংক একাউণ্ট নাম্বাৰ যদি আপোনাৰ ভুল কৰিছে, তেতিয়াহ'লে এই কলমটোত ক্লিক কৰি আপোনালোকে ঠিক কৰি ল'ব পাৰিব। তাৰপিছত IFC কোড যদি আপোনালোকে দিয়াত ভুল কৰিছে, এই কলমটোত ক্লিক কৰি আপোনালোকে ঠিক কৰি ল'ব পাৰিব। তাৰপিছত আপুনি ছেভ কৰিব। তাৰপিছত যেতিয়া আপুনি গোটেইখিনি আপোনাৰ কমপ্লিট হ'ব, আপুনি যিমান ভুল কৰিছিল সকলো যেতিয়া আপুনি কাৰেক্ট কৰি ছেভ কৰিব। ছেভ কৰাৰ পিছত বন্ধুসকল আপোনালোকে দেখিবলৈ পাইছে একনলেজমেণ্ট বুলি এটা অপশ্যন আহিছে। তো ইয়াতে যেতিয়া আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপুনি যিমান কাৰেকশ্যন কৰিছে, সেই কাৰেকশ্যনৰ এটা নতুন একনলেজমেণ্ট ওলাব। একনলেজমেণ্টখন আপুনি প্ৰিণ্ট কৰি নিজৰ লগত ৰাখিব। যেতিয়া আপোনাৰ এডমিশ্যন হ'ব, ইয়াৰ পৰা গোটেইখিনি ডিটেইলছ আপুনি তাতে দিব পাৰিব। তো বন্ধুসকল, যেনেকৈ মই আপোনালোকক সহায় কৰি আছোঁ, ঠিক তেনেদৰে আপুনি যদি নতুন, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি সহায় কৰিব, আৰু লাইক কৰিব যদি ভিডিঅ'টো ভাল লাগিছে। আৰু লগতে যিসকলে এই প্ৰব্লেমটো পাই আছে, কোনো ধৰণৰ কাৰেকশ্যন কৰিব পৰা নাই, তেওঁলোকক এই ভিডিঅ'টো শ্বেয়াৰ কৰি তেওঁলোকৰ মুখত হাঁহি আনিবলৈ চেষ্টা কৰক। তো বন্ধুসকল, আজিলৈ আহিলোঁ। ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ।